কোকৰাঝাৰৰ চালাকাঠিত গ্ৰেপ্তাৰ এম পি নব কুমাৰ খৰণীয়া। নিৰ্বাচনী বিধি ভংগৰ অভিযোগ নব খৰণীয়াৰ বিৰুদ্ধে। নিশা ধন বিতৰণৰো অভিযোগ। বিটিচিৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ সামৰণিৰ দিনাই গ্ৰেপ্তাৰ হ'ল গণ সুৰক্ষা পাৰ্টিৰ নেতা তথা সাংসদ নব কুমাৰ খৰণীয়া। নিশা উত্তপ্ত চালাকাঠি। একাংশই আবদ্ধ কৰিলে সাংসদ খৰণীয়াক। আক্ৰমণ চলালে সাংসদ খৰণীয়াৰ বাহনত। গোটেইখিনি হেৰি কৰে, শিল পাথৰ দলিয়াই, তাৰপিছত এনেকৈ আমি আমাৰ স্থানীয় আৰক্ষী বিষয়াৰ তৎপৰতাত আমি তাৰ পৰা যেনে তেনে আমি উদ্ধাৰ হৈ আহিবলৈ সক্ষম হৈছোঁ। বহুত উৎপাত আৰম্ভ কৰিছে, তাৰপিছত শিল মাৰিব আৰম্ভ কৰিছে। ঠিক সেই সময়ত আমিও পুলিচক খবৰ দিছোঁ আৰু তেওঁলোকেও চাগে পুলিচক খবৰ দিছে নেকি নাজানো, তেওঁ দৌৰা দৌৰি এখন আৰম্ভ হৈছে এনেকুৱা। ভোটাৰৰ মাজত ধন বিতৰণ, নিৰ্বাচনী বিধি উলংঘাৰ অভিযোগত গ্ৰেপ্তাৰ কৰে কোকৰাঝাৰ আৰক্ষীয়ে। নিশাত থানাত আবদ্ধ সাংসদ খৰণীয়া পুৱা জামিনত মুক্তি। চালাকাঠিৰ পৰা ডাইৰেক্ট এডিচনেল এছ পি গৈ কোকৰাঝাৰলৈ আহিলে। কোকৰাঝাৰলৈ অহাৰ পিছত এছ পি ডাঙৰীয়া আমি যেতিয়া কথা, এছ পি কৈছে যে আপুনি মানে মোডালে কটক কণা ভাই লৈছে। বোলো ঠিক আছে, আপোনালোকে কেছ কৰক, আমি সহযোগ কৰিম। কিন্তু আমি ভবা নাছিলোঁ যে ৰাতিটো আছিলে আমাক এনেকৈ ৰাখিব। মঙলবাৰে নিশা কোকৰাঝাৰ চালাকাঠিত পূৰ্বৰ সতীৰ্থ প্ৰয়াত আলফা নেতা উৎপল লাভাৰ বাসগৃহত উপস্থিত হৈছিল সাংসদ নব কুমাৰ খৰণীয়া। সেই সময়তে একাংশ লোকে সাংসদ খৰণীয়াক ধন বিলোৱাৰ অভিযোগ তুলি ঘেৰাও কৰে। ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে সাংসদ খৰণীয়াক উদ্ধাৰ কৰি বিধি ভংগৰ অপৰাধক গ্ৰেপ্তাৰ কৰে। পুৱা জামিনত মুক্তি হৈ সমগ্ৰ ঘটনাত বি পি এফ, বি জে পি আৰু ইউ পি পি এলৰ ষড়যন্ত্ৰ বুলি অভিযোগ খৰণীয়াৰ। এইটো খুবেই দুৰ্ভাগ্যজনক, আৰু মই যদি সঁচাকৈ কাৰোবাৰ এনেকুৱা ভাবিছে যে হীৰাহৰণে এগৰাকী ডিটেইন কৰি অলপ কষ্ট দি তেওঁলোকে কিবা হাসিল কৰিব পাৰে, এইটো মিছা কথা। ধন বিতৰণৰ অভিযোগ অস্বীকাৰ সাংসদ নব কুমাৰ খৰণীয়াৰ। আছে আৰু যিটো কথা কৈছে যে পইচা বিলোৱা যোৱাৰ, আমাৰ ৰণেন কোচ ডাঙৰীয়াৰ পকেটত মাত্ৰ 1000 টকা আছিল, সেইটো খাই লৈ গৈছে, দুটা মোবাইল খাই লৈ গৈছে। তাৰপিছত নবহেনে যে পইচাবিলাক, নবহেনে পইচা বিলোৱাৰ কোনো দৰকাৰ নাই, আৰু আমাৰ ৰাইজক পইচা দি ভোট কিনা কোনো দৰকাৰ, আৰু পইচা দি আমাৰ কিনিব লগাও নাই, আৰু আমাৰ তাত এনেকুৱা পইচাও নাই যে আপোনালোকে দেখুৱা 7খন গাড়ী আছিলে, 7খন গাড়ী চেক কৰি থাকোঁতে এটা পইচাও নাই। বিটিএডিত গণ সুৰক্ষা দলৰ বিৰুদ্ধে চলিছে ষড়যন্ত্ৰ। এগৰাকী সাংসদৰে যদি নিৰাপত্তা নাই, তেন্তে বিটিএডিত সাধাৰণ জনতাৰ নিৰাপত্তা ক'ত বুলি প্ৰশ্ন সাংসদ নব কুমাৰ খৰণীয়াৰ। কোকৰাঝাৰৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট জিদম ব্ৰহ্মৰ সহযোগত ৰবিৰাম বৰগৰাৰী আৰু বঙাইগাঁৱৰ পৰা তেজস্বী পাঠীৰ ৰিপৰ্ট, প্ৰাগ নিউজ।